আমি ফলাফল আজিৰ বিচাৰকৰ ফালৰ পৰা বিচাৰকৰ মুখৰে আপোনালোকলে আগবঢ়াব বিচাৰিম তিনিখন যেতিয়া আছে তিনি গৰাকীৰ পৰা আমি তিনিখন আপোনালোকলে আগবঢ়াম আৰু ND24 হাৰ্ডে দুৰ্গোৎসৱ উপলক্ষে আয়োজন কৰা আমাৰ এই বিশেষ প্ৰতিযোগিতা বিশেষ অনুষ্ঠান পূজাৰ উৎসাহৰ গ্ৰেণ্ড ফিনালে আমি অন্তিম তথা সেই বিশেষ মুহূৰ্তত আহি উপস্থিত হৈছোঁহি যিটো মুহূৰ্তৰ বাবে আমি সকলোৱে অধি আগ্ৰহেৰে অপেক্ষা কৰি আছিলোঁ সেই মুহূৰ্তৰ বাবে আশা কৰিছোঁ আপোনালোকো সাজু আমাৰ তিনিগৰাকী বিচাৰক সাজু ময়ো সাজু সমান্তৰালভাৱে ND24 PCR পৰা আৰম্ভ কৰি আমাৰ টীম সাজু হৈছে ফলাফলৰ বাবে মই ফলাফল ঘোষণা কৰিব বিচাৰিছোঁ মই প্ৰথমে মেঘৰঞ্জনী কৰ্ণ জনাম তৃতীয়খন পূজা মণ্ডপৰ নাম ল'বৰ বাবে ND24 পূজা উৎসৱ গ্ৰেণ্ড ফিনালেৰ শ্ৰেষ্ঠ পূজা মণ্ডপ শ্ৰেষ্ঠ থিম তৃতীয়খনৰ ফলাফল দিবৰ বাবে মেঘৰঞ্জনী কওঁ হয় আমি বাছি উলিয়াইছোঁ তিনি নম্বৰখন তিনিচুকীয়া ট্ৰেফিক নিয়ম খুব সুন্দৰকৈ কৰিছে তেওঁলোকে আচলতে খুব আমাৰ কষ্ট হৈছে বেয়া নাপাব বাকীকেইখন পূজাক কৈছোঁ গতিকে তিনি নম্বৰ আমাৰ পাইছে তিনিচুকীয়া ট্ৰেফিক নিয়ম মই ND24 দৰ্শকক পুনৰ পৰা জনাব বিচাৰিছোঁ বিচাৰকৰ বাছনিত উঠিছে তৃতীয়খন পূজা মণ্ডপ তিনিচুকীয়াৰ তেওঁলোকৰ বিষয়বস্তু আছিল ট্ৰেফিক নিয়ম পূজাৰ বতৰত এটা সুন্দৰ বিষয়বস্তু এটা সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে তেওঁলোকে লৈছিল তিনিচুকীয়া ট্ৰেফিক নিয়ম তেওঁলোকৰ বিষয়বস্তু আৰু এইবাৰ আমি দ্বিতীয়খন পূজা মণ্ডপৰ দিশে আগবঢ়াব বিচাৰিছোঁ আৰু ঘোষণা কৰিব বিচাৰিছোঁ মই গৰিমা শইকীয়া গাৰ্গক অনুৰোধ জনাম দ্বিতীয়খন পূজা মণ্ডপ আপুনি ঘোষণা কৰিবৰ বাবে বিচাৰকৰ বাছনিত কি উঠিছে তিনিচুকীয়ালৈ প্ৰথমে অভিনন্দন জনাইছোঁ তৃতীয় স্থান পোৱাৰ বাবে আৰু দ্বিতীয় স্থান অধিকাৰ কৰিছে আমাৰ গুৱাহাটীৰে খুব গৌৰৱেৰে জনাওঁ আমাৰ অতিকে প্ৰিয় এজন শিল্পী এজন তেখেতে নিৰ্মাণ কৰা এটি পূজা মণ্ডপ ইন্দ্ৰপ্ৰস্থ আঠগাঁও গুৱাহাটীৰ ইন্দ্ৰপ্ৰস্থ থিম আছিলে তেওঁলোকৰ হয় মই পুনৰবাৰ জনাইছোঁ আঠগাঁও গুৱাহাটী প্ৰত্যেক বছৰে তেওঁলোকে যি বিষয়বস্তু সেই বিষয়বস্তুৱে দৰ্শকৰ দৃষ্টি আকৰ্ষণ কৰে ভক্তৰ দৃষ্টি আকৰ্ষণ কৰি আপোনালোকক পুনৰ আমি দেখুৱাইছোঁ ইন্দ্ৰপ্ৰস্থ তেওঁলোকৰ বিষয়বস্তু আৰু তেওঁলোকে যথেষ্ট গৱেষণা কৰি AIৰ জৰিয়তে তেওঁলোকে কল্পনা কৰিছিল এতিয়াৰ সময় সেই ইন্দ্ৰপ্ৰস্থ আৰু সেই কল্পনাক বাস্তৱ ৰূপত খুব সুন্দৰভাৱে তেওঁলোকে দাঙি ধৰিছে ভক্তৰ আগত দৰ্শকৰ আগত আৰু এয়া হৈছে দ্বিতীয়খন পূজা মণ্ডপ আঠগাঁও গুৱাহাটী বিষয়বস্তু আছিল ইন্দ্ৰপ্ৰস্থ আৰু এইবাৰ আমি সেই মুহূৰ্তত উপস্থিত হৈছোঁহি প্ৰথমখন পূজা মণ্ডপৰ নাম ঘোষণা কৰিবলৈ মই মনালিছা শইকীয়াক অনুৰোধ জনাম অতি এটা মানে সংকটৰ মুহূৰ্ত এইটো বুলি ক'ব লাগিব ইমানকেইখন মানে বাছনিৰ ইমান সুন্দৰ প্ৰত্যেকখন পূজা মণ্ডপে আমি মানে কাক বাচিম কাক নাবাচিম তেনেকুৱা যেন লাগিলে আৰু তাৰোপৰি এটা বিশেষ আমি সকলো বিচাৰক মণ্ডলীয়ে আমি এককভাৱে নিৰ্বাচন কৰিলোঁ দুলীয়াজানৰ অসমীয়া ভাষা যিটো মণ্ডপ তাক আমি প্ৰথম হিচাপে ঘোষণা কৰিলোঁ আৰু এটা চাকৰি হ'ব লাগে দুলীয়াজানৰ পূজা মণ্ডপ তেওঁলোকৰ বিষয়বস্তু আছিলে অসমীয়া ভাষা দুলীয়াজান অসমীয়া ভাষা তেওঁলোকৰ বিষয়বস্তু আছিলে আৰু এই মুহূৰ্তত ND24 দৰ্শকক আমি পুনৰবাৰ আমাৰ ফলাফল ঘোষণা কৰিব বিচাৰিছোঁ ৰাজ্যৰ তিনিখন শ্ৰেষ্ঠ পূজা মণ্ডপলৈ পুৰস্কাৰ আগবঢ়োৱা হৈছে এই মুহূৰ্তৰ সেই ফলাফল ND24 টেলিভিশ্যনৰ পৰ্দাত ND24 শ্ৰেষ্ঠ থিমৰ দুৰ্গা পূজা মণ্ডপ নিৰ্বাচিত কৰিছে ৰাজ্যৰ তিনিখন শ্ৰেষ্ঠ পূজা মণ্ডপলৈ পুৰস্কাৰ আগবঢ়োৱা হ'ব দুলীয়াজান পূজা মণ্ডপলৈ প্ৰথম পুৰস্কাৰ পুনৰবাৰ মই ফলাফল জনাইছোঁ দুলীয়াজান পূজা মণ্ডপৰ থিম আছিল অসমীয়া ভাষাৰ তেওঁলোকে প্ৰথম পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে ND24 শ্ৰেষ্ঠ থিমৰ দুৰ্গা পূজা মণ্ডপ নিৰ্বাচিত হৈছে ৰাজ্যৰ তিনিখন শ্ৰেষ্ঠ পূজা মণ্ডপলৈ পুৰস্কাৰ পুনৰ জনাইছোঁ প্ৰথম পুৰস্কাৰ লাভ কৰিছে দুলীয়াজান পূজা মণ্ডপ আমাৰ ফালৰ পৰা বহুত বহুত অভিনন্দন শুভকামনা দুলীয়াজান পূজা মণ্ডপলৈ আৰু এবাৰ আমি আপোনালোকক জনাব বিচাৰিছোঁ দ্বিতীয় পুৰস্কাৰ আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰিছে আঠগাঁও গুৱাহাটী তেওঁলোকৰ বিষয়বস্তু আছিলে ইন্দ্ৰপ্ৰস্থ ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ আঠগাঁও গুৱাহাটী তেওঁলোকে লাভ কৰিছে দ্বিতীয় স্থান দ্বিতীয় পুৰস্কাৰ আঠগাঁও গুৱাহাটী তেওঁলোকলৈ আমাৰ ফালৰ পৰা অভিনন্দন থাকিল এইবাৰ তৃতীয়খন পূজা মণ্ডপৰ নাম পুনৰ ল'ব বিচাৰিছোঁ তিনিচুকীয়াৰ এখনি পূজা মণ্ডপে লাভ কৰিছে তৃতীয় স্থান তেওঁলোকৰ বিষয়বস্তু আছিল থিম আছিল ট্ৰেফিক আইন পূজাৰ বজৰ সজাগতা সৃষ্টিৰ উদ্দেশ্যে খুব মৰম লগাকৈ তেওঁলোকে বিষয়বস্তুটো দাঙি ধৰিছিল বিচাৰকৰ বাছনিত উঠিছে আৰু এয়া আছিলে প্ৰথম দ্বিতীয় আৰু তৃতীয় স্থান আমি পুনৰ জনাইছোঁ দুলীয়াজানে লাভ কৰিছে প্ৰথম পুৰস্কাৰ দ্বিতীয় স্থানত আছে আঠগাঁও গুৱাহাটী আৰু তৃতীয় স্থানত আছে তিনিচুকীয়া আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত